নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ ভাল চাগে আপোনালোকৰ সন্মুখত মই মধুনাথ আজি মই আপোনালোকক শাওণ মাহত কি কি খাব নালাগে খালে ন কি হয় সেই বিষয়ে আজি মই আপোনালোকৰ আগত আলোচনা কৰিম বহুতৰে মুখত শুনিছে তামল পান বিড়ি সিগারেট গুটকা মদ ভাঙ এইবিলাক খালে ক্যান্সার হয় কিন্তু নোখোৱা মানুহৰোতো কেঞ্চাৰ হয় কিয় হয় সেইটো কথা তার শাওণ মাহত কিছুমান বস্তু খাব নালাগে খালে কেনসার হওয়ার সম্ভাবনা তো বেশি থাকে আছোঁ এক নম্বৰতে হল ঢেঁকীয়া শাক শাওণ মাহত যদি ঢেঁকীয়া শাক খোৱা হয় কেঞ্চাৰ হোৱাৰ সম্ভাৱনাটো থাকে দুই নম্বৰ কলমৌ শাক কলমৌ কলমৌ শাক খালেও মানে কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বেছি থাকে তিনি নম্বৰ হ'ল কচু কচু যদি খোৱা হয় শাওণ মাহত তথাপিতো কেঞ্চাৰ হোৱাৰ সম্ভাৱনাটো বেছি থাকে এই তিনিটা বস্তু এই শাওণ মাহত মানে খোৱাৰ পৰা মানে কয় যে এই তিনিটা বস্তু বৰ্তন কৰক এই তিনিটা বস্তু নাখালে মানে আপুনি কেঞ্চাৰৰ পৰা হাত সাৰি থাকিব পাৰিব দেখিছে নহয় তে বহুতো মহিলাৰ মানে সেই পাণ তামোল নাখায় চাদা বিৰি গোট খাই একো নাখায় তথাপিতো কেঞ্চাৰ হয় আচলতে এইবিলাক কাৰণতেই কেঞ্চাৰ হোৱা দেখা যায় তে এইখিনি বস্তু মানি চলিব আৰু ভালে কৌশলে থাকক পুষ্ট হৈ থাকক এই তিনিটা বস্তু নাখালে যদি ভালে থকা যায় নাখাওঁতেতো কোনো ক্ষতি নাই তে এই ভিডিঅ'টোৰ পৰা আপোনাৰ যদি অকণমানো যদি উপকাৰত আহিছে তেতিয়াহ'লে লাইক এটা কৰিব আৰু যদি চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু দহজনৰ উপকাৰ হোৱাকৈ আপুনি এই ভিডিঅ'টো দহজনক শ্বেয়াৰ কৰি দিব ধন্যবাদ